নমস্কাৰ বন্ধু বান্ধৱীসকল, জব নিউজ এণ্ড ষ্টাডি কেয়াৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি সম্পৰ্কে আলোচনা কৰিম। চিডিপিৰ প্ৰথমটো টপিক যিটো আছে অসম টেটৰ চিলেবাছৰ, সেইটো টপিকৰ ওপৰত গোটেইখিনি আমি আজি আলোচনা কৰিম, ঠিক আছে? তো প্ৰথমতে আছে কনচেপ্ট অফ ডেভেলপমেণ্ট অৰ্থাৎ বিকাশৰ ধাৰণা সম্পৰ্কে আলোচনা কৰিম, ষ্টেজেছ অফ ডেভেলপমেণ্ট অৰ্থাৎ বিকাশৰ স্তৰ সম্পৰ্কে আলোচনা কৰিম, কেৰেক্টাৰিষ্টিক্স অফ ডিফাৰেণ্ট ষ্টেজেছ অফ ডেভেলপমেণ্ট অৰ্থাৎ বিকাশৰ বিভিন্ন স্তৰৰ বৈশিষ্ট্য হিচাপে আলোচনা কৰিম। আপোনালোকে অলপ ছাউণ্ডত ডিষ্টাৰ্ব পাব পাৰে কাৰণ আমাৰ ইয়াতে আজি বৰষুণ হৈ আছে, তো এডজাষ্ট কৰি ল'ব আৰু, ঠিক আছে? তো আগত আমি দুটা অসমীয়াৰ ভিডিঅ' আপলোড কৰিছোঁ অলৰেডি অসম টেটৰ ওপৰতে, তো আপোনালোকে যদি ভিডিঅ' দুটা চোৱা নাই এতিয়ালৈকে তো চাই ল'ব, ডিছক্ৰিপশ্যন বক্সত লিংক দি আছে, তাতে গৈ চাই ল'ব আপোনালোকে, ঠিক আছে? তো বলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ। তো প্ৰথমতে কনচেপ্ট অফ ডেভেলপমেণ্টৰ বিষয়ে আলোচনা কৰিম অৰ্থাৎ বিকাশৰ ধাৰণাৰ ওপৰত আমি আলোচনা কৰিম, ঠিক আছে? মাতৃগৰ্ভৰ পৰা মৃত্যুলৈকে যি পৰিৱৰ্তন হয় তাক কি বোলে বিকাশ বোলা হয়। অৰ্থাৎ কোনো এজন মানুহে জন্মগ্ৰহণ কৰাৰ আগত যেতিয়া মাতৃগৰ্ভত থাকে, এই মাতৃগৰ্ভৰ পৰা মৃত্যুলৈকে যি পৰিৱৰ্তন হয় সেইটো হৈছে আমাৰ কি বিকাশ। অৰ্থাৎ বিকাশ বুলিলে আকৃতি, ওজন, উচ্চতা আদিয়ে সৃষ্টি কৰা কৰ্মক্ষমতা, দৈহিক পাৰদৰ্শিতা আদিক বুজায়। অৰ্থাৎ বিকাশ কি কৰে, আকৃতি, ওজন, উচ্চতা এইবিলাক আৰু এইবিলাকৰ কাৰ্যক্ষমতা আৰু দৈহিক পাৰদৰ্শিতাক বুজায়, ঠিক আছে? বিকাশ ব্যক্তি জীৱনৰ এক জীৱনব্যাপী চলা অবিৰত প্ৰক্ৰিয়া। অৰ্থাৎ বিকাশ হৈছে এজন মানুহৰ জীৱনব্যাপী চলা এটা অবিৰত প্ৰক্ৰিয়া, ই শেষ নহয়, কেতিয়াও চলি থাকে, মৃত্যুৰ আগলৈকে চলি থাকে। বিকাশক তাৰ দৈহিক, মানসিক, সামাজিক আৰু আৱেগিক আদি বিভিন্ন দিশক বহলভাৱে সামৰি লয়। অৰ্থাৎ কি, বিকাশক গ্ৰথ, মেচুৰিটি, লাৰ্ণিং এই আটাইবিলাকে বিকাশত সামৰি থাকে, ঠিক আছে? তাৰপিছত আহিছোঁ বিকাশ তিনিটা দিশৰ লগত জড়িত বা অন্তৰ্ভুক্ত। অলৰেডি মই কৈ দিলোঁ বিকাশ কি তিনিটা দিশৰ লগত জড়িত, গ্ৰথ, তাৰপিছত মেচুৰেশ্যন আৰু লাৰ্ণিং, শিকন, এইটো শিকন হ'ব। গ্ৰথ, গ্ৰথ কি হৈছে, বৃদ্ধি, বৃদ্ধি হৈছে ওজন, উচ্চতা, দৈৰ্ঘ্য আদি। ধৰি লওক এজন সৰু ল'ৰা ছোৱালী আছে, সৰু ল'ৰা ছোৱালীৰ কি হয়, গ্ৰথ হয়নে নাই, এতিয়া ধৰক এই 5 বছৰ, যেতিয়া 7 বছৰ হ'ব গ্ৰথ হ'বনে নাই, এই অলপ ডাঙৰ হ'ব, তেনেদৰে কি হয় মানুহৰ বৃদ্ধি হয়, হয়নে নাই, বৃদ্ধি হয়, ঠিক আছে? আৰু উচ্চতা, ওজন, ওজনো বৃদ্ধি হয়, ওজনো বাঢ়ে, তেনে এইটো হৈছে গ্ৰথৰ আমাৰ বৈশিষ্ট্য হয়। তাৰপিছত কি কৈছে, মেচুৰেশ্যন অৰ্থাৎ পৰিপক্কতা, পৰিপক্কতা কি, পৰিপক্কতা অৰ্থাৎ বংশগতি ন, পৰিপক্কতা হৈছে শাৰীৰিক, বৌদ্ধিক অথবা আৱেগিক বিকাশ। অৰ্থাৎ আৰু পৰিপক্কতাক কেতিয়াও আমি কি কৰিব নোৱাৰি, মিজাৰ কৰিব নোৱাৰি, জুখিব নোৱাৰি, ইট কেন নট বি মিজাৰ্ড, অ'কে? তাৰপিছত লাৰ্ণিং অৰ্থাৎ শিকন যিটো আছে, বিহেভিয়াৰেল চেঞ্জেছ, ব্যৱহাৰৰ পৰিৱৰ্তন যিটো হৈছে মানুহৰ ব্যৱহাৰৰ পৰিৱৰ্তন। ধৰি লওক এজন মানুহ আছে, ই যেতিয়া কিবা এটা শিকিব, জানিব, পঢ়িব, তাৰপিছত কি এই মানুহজনৰ ব্যৱহাৰ একে থাকিব নেকি, নাথাকে, ব্যৱহাৰ কি হ'ব, পৰিৱৰ্তন হৈ যাব। তো এই ব্যৱহাৰৰ পৰিৱৰ্তন আমাৰ বিকাশৰ লগত জড়িত হৈ আছে, ঠিক আছে? তো এতিয়া আমি পঢ়িম গ্ৰথ এণ্ড ডেভেলপমেণ্ট। আমাৰ কি হয় কেতিয়াবা গ্ৰথ আৰু ডেভেলপমেণ্ট দুটা একে যেন লাগে, বৃদ্ধি আৰু বিকাশ দুটা একে যেন লাগে, কিন্তু অলপ ডিফাৰেণ্ট হয়, সেই বিষয়ে আমি জানি ল'ম। বৃদ্ধি হৈছে শাৰীৰিক প্ৰক্ৰিয়া। আমি কি হয়, আমি কি ডাঙৰ হওঁ, দীঘল হওঁ, ওজন বাঢ়ে, এইবিলাক হৈছে আমাৰ গ্ৰথ, গ্ৰথত পৰে, ঠিক আছে? আৰু ডেভেলপমেণ্টটো কি হয়, শাৰীৰিক, বৌদ্ধিক, সামাজিক, ভাষা আদি সকলো দিশকে সূচায়। অৰ্থাৎ আমাৰ শাৰীৰিক যিটো ডেভেলপমেণ্ট হ'ব সেইটোও বিকাশ হয়, তাৰপিছত বৌদ্ধিক আমাৰ অৰ্থাৎ চেতনা শক্তি যিটো আছে সেইটো যে ডেভেলপ হ'ব সেইটোও বৌদ্ধিকতে পৰে। আৰু ভাষা আমাৰ, আমি কি হয় লাহে লাহে ভাষাবিলাক শিকোঁ নহয়, তো এই ভাষাৰ ডেভেলপমেণ্ট, এই গোটেইখিনি আমাৰ ক'ত আছে, এই গোটেইখিনি আছে আমাৰ ডেভেলপমেণ্টত, ঠিক আছে? আৰু গ্ৰথত অনলি শাৰীৰিক যিটো আছে, শাৰীৰিক আমাৰ ডেভেলপমেণ্ট যিটো সেইটো হৈছে গ্ৰথত থাকে। আৰু বৃদ্ধি হৈছে পৰিমাণগত, ই কি পৰিমাণগত, আৰু বিকাশ হৈছে গুণগত। বৃদ্ধি সাময়িক প্ৰক্ৰিয়া, অৰ্থাৎ বৃদ্ধি আমাৰ কি হয় এটা সময়ত গৈ বন্ধ হৈ যায়। ধৰি লওক এজন সৰু ল'ৰা ছোৱালী আছে, কি হ'ব হাইষ্টলি মষ্টলি কিমান বছৰলৈকে ডাঙৰ দীঘল হ'ব, মই ধৰি ল'লোঁ 23লৈকে, ঠিক আছে, 23 বছৰলৈকে ডাঙৰ দীঘল হ'ব, তাৰপিছত আৰু ডাঙৰ নহয়। তো এইটো হৈছে এটা সাময়িক প্ৰক্ৰিয়া বৃদ্ধিটো, কিন্তু বিকাশটো কি হয়, বিকাশটো জীৱনব্যাপী চলা এটা অবিৰত প্ৰক্ৰিয়া, ই কেতিয়াও শেষ নহয়। জন্মৰ আগৰ পৰা আৰম্ভ কৰি মৃত্যুলৈকে যিটো প্ৰক্ৰিয়া চলি থাকে সেইটো হৈছে আমাৰ ডেভেলপমেণ্ট, বিকাশ, ঠিক আছে? আৰু নিৰ্ভৰতাৰ পৰা আত্মনিৰ্ভৰলৈ হোৱা সলনি, অৰ্থাৎ ডেভেলপমেণ্টটো কি হয়, ডিপেণ্ডৰ পৰা ইণ্ডিপেণ্ডেণ্টলৈ, অৰ্থাৎ সৰু কেঁচুৱা এজন বা সৰু কেঁচুৱা এজনী কি হয় ডিপেণ্ডেণ্ট হয়, যদি কেতিয়াবা ভোক লাগে কি হয় মাকে খুৱাই দিলেহে সি খাব পাৰে। আৰু সেই ডিপেণ্ডেণ্টৰ পৰা যেতিয়া আত্মনিৰ্ভৰশীল হ'ব, যেতিয়া অকলে কৰিব পাৰিব গোটেইখিনি কাম, সেইটো আমাৰ ক'ত পৰিব, বিকাশত পৰিব, ডেভেলপমেণ্টত পৰিব, অ'কে?
তো এতিয়া আমি পঢ়িম স্টেজেস অফ ডেভেলপমেন্ট অর্থাৎ বিকাশৰ স্তৰৰ বিষয়ে পঢ়িম আমি ৰুছৰ বিভাজন ৰুছিয়ানছ ডিভিজন অর্থাৎ ৰুছয়ে কি কৰিছে বিকাশক চাৰিটা ভাগত ভাগ কৰিছে তো প্ৰথমটো হৈছে শৈশৱকাল ইনফেন্সি জিৰোৰ পৰা পাঁচ বছৰলৈকে এই ইনফেন্সিটো কাৰ মতে ৰুছৰ মতে তো আপোনালোকৰ কেতিয়াবা কুৱেশ্যন হ'ব পাৰে যে ৰুছয়ে বিকাশক কেইটা স্তৰত ভাগ কৰিছে তো এনচাৰ হৈ যাব চাৰিটা চাৰিটা স্তৰত ভাগ কৰিছে ৰুছয়ে ঠিক আছে শৈশৱকাল তাৰপিছত আহিলে বাল্যকাল চাইল্ডহুড চাইল্ডহুডটো কি পাঁচ বছৰৰ পৰা বাৰ বছৰলৈকে কৈছে কোনে ৰুছয়ে তাৰপিছত প্ৰাককৈশোৰকাল প্ৰাককৈশোৰকালটো কিমান বছৰৰ পৰা কিমান বছৰ হয় বাৰৰ পৰা পোন্ধৰ বছৰলৈকে হয় অৰ্থাৎ আৰ্লি এডলেচেঞ্চ যিটো তাৰপিছত আহিছে শেহতীয়া কৈশোৰকাল শেহতীয়া কৈশোৰকালটো কিমান হয় পোন্ধৰৰ পৰা বিছ বছৰলৈকে কাৰ মতে ৰুছৰ মতে অৰ্থাৎ ৰুছয়ে বিকাশক চাৰিটা স্তৰত ভাগ কৰিছে প্ৰথমটো হৈছে কৈশোৰকাল বাল্যকাল প্ৰাককৈশোৰকাল আৰু শেহতীয়া কৈশোৰকাল ঠিক আছে আৰু এটা ইম্পৰ্টেণ্ট কথা মই কৈ দিছোঁ ৰুছো হৈছে এজন কি ৰুছো হৈছে এজন ফৰাচী দাৰ্শনিক ঠিক আছে ৰুছো এজন ফৰাচী দাৰ্শনিক আৰু তেওঁৰ এটা বিখ্যাত গ্ৰন্থ আছে গ্ৰন্থখনৰ নাম হৈছে এমিল কেতিয়াবা এই গ্ৰন্থটোৰ ওপৰত কুৱেশ্যন দিব পাৰে যে এমিল গ্ৰন্থখনৰ ৰচক কোন এনচাৰ হৈ যাব ৰুছ বা এনেদৰে দিব পাৰে যে ৰুছয়ে লিখা গ্ৰন্থখনৰ নাম হৈছে তিনিটা অপশ্যন দিব তাৰ ভিতৰত এটা এমিল থাকিব তো এইটো হৈছে কাৰেক্ট এনচাৰ এমিল ঠিক আছে তো তাৰপিছত আহিছোঁ আৰ্নেষ্ট জনছৰ মতে বিভাজন আৰ্নেষ্ট জনছেও এই বিকাশক চাৰিটা ভাগতে ভাগ কৰিছে চাৰিটা স্তৰ যদি কুৱেশ্যন দিয়ে যে আৰ্নেষ্ট জনছৰ মতে বিকাশৰ স্তৰ কেইটা এনচাৰ হৈ যাব চাৰিটা তো প্ৰথমটো হৈছে শৈশৱকাল শৈশৱকালটো কিমান জিৰ'ৰ পৰা পাঁচ বছৰলৈকে অৰ্থাৎ ৰুছ আৰু আৰ্নেষ্ট জনছৰ শৈশৱকালটো একে হয় জিৰ'ৰ পৰা পাঁচ বছৰলৈকে আৰু আৰ্নেষ্ট জনছে তাৰপিছত কি কৈছে শেহতীয়া বাল্যকাল কিন্তু ৰুছে ইয়াক অনলি বাল্যকাল বুলি কৈছে তো মনত ৰাখিব আৰ্নেষ্ট জনছৰ দ্বিতীয়টো স্তৰ হৈছে শেহতীয়া বাল্যকাল অৰ্থাৎ লেট চাইল্ডহুড এইটো হৈছে পাঁচৰ পৰা বাৰ বছৰলৈকে চলে তাৰপিছত কৈশোৰকাল কৈশোৰকালটো হৈছে বাৰৰ পৰা আঠৰ বছৰলৈকে আৰু বয়প্ৰাপ্তিকাল বা মেচৰিটি যিটো হয় সেইটো আঠৰ পৰা তাৰপিছৰলৈকে চলি থাকে মেচৰিটিটো তো এইটো হৈছে আৰ্নেষ্ট জনছৰ মতে আৰ্নেষ্ট জনছ আছিলে এজন ব্ৰিটিছ চাইকো এনালিষ্ট তেওঁ আছিলে এজন কি ব্ৰিটিছ চাইকো এনালিষ্ট ঠিক আছে আৰু তেওঁ দুটা কিতাপ লিখিছিলে প্ৰথমটো কিতাপ হৈছে হেমলেট এণ্ড অডিপাছ কি প্ৰথমটো কিতাপৰ নাম হৈছে হেমলেট এণ্ড অডিপাছ ঠিক আছে হেমলেট এণ্ড অডিপাছ আৰু এটা আছে আৰু এটা কিতাপ হৈছে ছিগমাণ্ড ফ্ৰয়েড লাইফ এণ্ড ৱৰ্ক ছিগমাণ্ড ফ্ৰয়েডছ লাইফ এণ্ড ৱৰ্ক এই দুটা কিতাপ কোনে লিখিছে আৰ্নেষ্ট জনছে লিখিছে আপোনালোকে কিতাপ দুটাৰ নাম লিখি ল'ব মই কৈ দিলোঁ তাৰপিছত ৰাইবানৰ বিভাজন ৰাইবানে আকৌ এই বিকাশক কেইটা ভাগত ভাগ কৰিছে বিভাগক ছয়টা ভাগত ভাগ কৰিছে তো ৰাইবানৰ ভাগকেইটা কুৱেশ্যন যদি দিয়ে যে ৰাইবানৰ মতে বিকাশৰ স্তৰ কেইটা এনচাৰ হৈ যাব ছয়টা ঠিক আছে তো প্ৰথমটো হৈছে শৈশৱকাল যাক প্ৰাৰম্ভিক কাল বুলিও কোৱা হয় অৰ্থাৎ ইনফেন্সি ইয়াৰ সময়সীমা কিমান জিৰ'ৰ পৰা দুই বা তিনি বছৰলৈকে ঠিক আছে দুই বা তিনি বছৰলৈকে যাক প্ৰাৰম্ভিক কাল বুলিও কোৱা হয় অলৰেডি মই ক'লোঁ তাৰপিছত দ্বিতীয়টো স্তৰ হৈছে প্ৰাক বাল্যকাল যাক মানসিক বিকাশৰ স্তৰ বুলিও কোৱা হয় কাৰণ এইটো প্ৰাক বাল্যকালত কি হয় আৰ্লি চাইল্ডহুডত কি হয় ল'ৰা ছোৱালীবিলাকৰ কি হয় মানসিক বিকাশ আৰম্ভ হ'বলৈ ধৰে তো এইটো কিমান বছৰৰ পৰা তিনি বছৰৰ পৰা ছয় বা সাত বছৰলৈকে চলি থাকে তাৰপিছত ৰাইবানে কি কৈছে ৰাইবানৰ তিনি নম্বৰ স্তৰটো হৈছে বিকাশ প্ৰাপ্তি বা দৈহিক বিকাশৰ স্তৰ এইটো কি হ'ব দৈহিক বিকাশৰ স্তৰ যিটোক ট্ৰেঞ্জিশ্যনেল পিৰিয়ড বুলি কোৱা হয় আপোনালোকে ইংলিছ টাৰ্মবিলাক চাই ল'ব কাৰণ ইংলিছ টাৰ্মটো একে থাকে আৰু অসমীয়াত দুই বা তিনিটা টাৰ্ম হ'ব পাৰে তো আপোনালোকে ইংলিছ টাৰ্মটো চাই ল'ব ঠিক আছে তো বিকাশ প্ৰাপ্তিৰ স্তৰ কিমান বছৰৰ পৰা হয় ছয় বা সাত বছৰৰ পৰা আঠ বছৰলৈকে চলি থাকে তাৰপিছত শেহতীয়া বাল্যকাল বা লেট চাইল্ডহুড ঠিক আছে ইয়াকো মানসিক বিকাশৰ স্তৰ বুলি ক'ব পাৰি আমি এইটো স্তৰতে কি হয় মানসিক বিকাশ হয় ঠিক আছে তো এইটোৰ কিমান হয় আঠ বছৰৰ পৰা বাৰ বছৰলৈকে চলি থাকে আৰু আগতীয়া কৈশোৰকাল বা দৈহিক বিকাশৰ স্তৰ এই কৈশিৰ কালতে যিহেতু আমাৰ কি হয় দৈহিক বিকাশ হ'বলৈ আৰম্ভ কৰে তো যাৰ বাবে কি কৈছে দৈহিক বিকাশৰ স্তৰ বুলি কৈছে অৰ্থাৎ প্ৰি এডলেচেঞ্চ এইটোৰ বয়স এইটোৰ সময়সীমা হৈছে বাৰৰ পৰা চৈধ্য বছৰলৈকে আৰু শেহতীয়া কৈশোৰকাল যিটো ইয়াতো আমাৰ কি হয় মানসিক বিকাশ হয় মানসিক বিকাশ হয় এইটোৰ বয়স হৈছে চৈধ্যৰ পৰা আঠৰ বছৰলৈকে অৰ্থাৎ সময়সীমাটো হৈছে চৈধ্যৰ পৰা আঠৰ বছৰলৈকে এই সময়সীমাটো চলি থাকে ঠিক আছে তো আপোনালোকে এইখিনি নোটছ কৰি ল'ব উঠাই ল'ব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ ইমান ডিটেইলছত আজিলৈকে কোনেও ডিছক্ৰিপশ্যন ক্লাছ দিয়া নাই মই প্ৰথমতে কৰাই আছোঁ আই থিংক তো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এইটো চেনেলৰ যোগেদি অসম টেটৰ গোটেইখিনি কোৰ্ছ আপোনালোকে পাই যাব মই কভাৰ কৰি দিম অসম টেটৰ গোটেইখিনি কোৰ্ছ ঠিক আছে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীৰ লগত
শেয়ার করে দিব, ঠিক আছে? আর যদি ভিডিওটি ভাল লাগিছে লাইক করিব। তারপিছত আমি পড়িম ক্যারেক্টারিস্টিক্স অফ ডিফারেন্ট স্টেজেস অফ ডেভেলপমেন্ট, অর্থাৎ বিকাশৰ বিভিন্ন স্তৰৰ বৈশিষ্ট্যসমূহৰ বিষয়ে আমি আলোচনা করিম। তো প্রথমতে শৈশৱকালৰ বৈশিষ্ট্যৰ বিষয়ে কৈছোঁ। শৈশৱকালত কি হয়, দ্রুত দৈহিক বিকাশ হয় সৰু ল'ৰা ছোৱালী যিবিলাক আছে। শৈশৱকালত কি হয়, আমাৰ সৰু ল'ৰা ছোৱালীবিলাকৰ দৈহিক বিকাশটো দ্রুত হয়, বেছিকৈ হয়। তাৰপিছত ভাষাৰ বিকাশ হ'বলৈ আৰম্ভ কৰে। এইটো ভাষা লাহে লাহে কি হয়, ক্লিয়াৰকৈ ক'ব পাৰে, সিহঁতে ক্লিয়াৰকৈ ক'বলৈ শিকে। তাৰপিছত জ্ঞানমূলক বিকাশ, জ্ঞান বুদ্ধিৰ বিকাশ হ'বলৈ ধৰে। তাৰপিছত কি কৈছে, আৱেগিক বিকাশ, অৰ্থাৎ ইমোশ্যন যিটো আছে সিহঁতৰ এই বয়সতে ইমোশ্যনৰ বিকাশ হয়, ঠিক আছে? আৰু সামাজিক বিকাশ, সিহঁতে সামাজিক বিকাশতো এই শৈশৱকালৰ পৰাই আৰম্ভ হয়। আৰু ক্ৰীড়া প্ৰৱণতা হয়, সৰু ল'ৰা ছোৱালীবিলাক কি খেলিবলৈ ভাল পায় নে নাই, সিহঁতৰ ক্ৰীড়া প্ৰৱণতাটো বেছি, খেলাৰ পিছতহে সিহঁতে বেছি ভাল পায়। তো শৈশৱকালৰ এটা বৈশিষ্ট্য হৈছে ক্ৰীড়া প্ৰৱণতা। আৰু পৰনিৰ্ভৰশীলতা, সিহঁতে কি হয়, ডিপেণ্ডেণ্ট হয় মাক বা বাপেকৰ ওপৰত, সিহঁতে কি হয়, ডিপেণ্ডেণ্ট হয়, ফেমিলিৰ ওপৰত ডিপেণ্ডেণ্ট হয়। এটা কুৱেশ্যন আহিব পাৰে যে তলৰ কোনটো শৈশৱকালৰ বৈশিষ্ট্য হয় বা কোনটো নহয়। ধৰি লওক যদি দিয়ে যে শৈশৱকালৰ বৈশিষ্ট্য কোনটো নহয়, এর পৰা তিনিটা দি দিলে আৰু এটা বেলেগ এটা দি দিলে, তো সেইটো নহ'ব। আৰু যদি কয় শৈশৱকালৰ বৈশিষ্ট্য কোনটো হয়, তো আপোনালোকে বৈশিষ্ট্যবিলাক ভালদৰে লিখি ল'ব, ইয়াৰ পৰা কুৱেশ্যন অহাৰ চান্স থাকে, ঠিক আছে? আৰু এটা বৈশিষ্ট্য হ'ল কৌতূহলপৰায়ণতা। সৰু ল'ৰা ছোৱালীবিলাক কি হয়, কৌতূহলপৰায়ণতা হয়, অৰ্থাৎ এটা ঠাইত কেতিয়াও সিহঁতে স্থিৰ হৈ থাকিব নোৱাৰে। ধৰক আপুনি এটা সৰু ল'ৰা ছোৱালীক কি দিলে, কিবা এটা কৰিবলৈ দিলে, সিহঁতে কি কৰিব, এইটোতো কৰিবই, তাৰপিছত আৰু স্থিৰ হৈ নাথাকে, কিবা না কিবা এটা কৰিবলৈ সিহঁতে আগ্ৰহী হৈ থাকে, কেতিয়াও স্থিৰ হৈ নাথাকে, অৰ্থাৎ কৌতূহলপৰায়ণতা হয়। আৰু হৈছে আত্মকামিতা। আত্মকামিতাটো কি, অৰ্থাৎ সৰু ল'ৰা ছোৱালীবিলাকে সদায় নিজৰ কথাহে ভাবে, মানে কিবা এটা খাবলৈ দিব, যদি কিবা এটা আপুনি খাবলৈ দিলে সৰু ল'ৰা ছোৱালীক, সিহঁতে কি কৰিব, নিজে খাব, তাৰপৰা যদি আপুনি যায় নিদিব, সি কি ক'ব, যিটো মোৰ হয় মই নিদিওঁ। তো এইটো হৈছে আত্মকামিতা, অৰ্থাৎ আত্মকামিতাটো শৈশৱকালৰ এটা বৈশিষ্ট্য হয়। আৰু সৰ্বপ্ৰাণবাদিতা, সকলোৰে লগত মিলিবলৈ ভাল পায়, কিবা এটা খাবলৈ আপোনাক নিদিব কিন্তু সিহঁতে সকলোৰে লগত মিলিবলৈ ভাল পায়। তো সৰ্বপ্ৰাণবাদিতাটো হৈছে শৈশৱকালৰ এটা বৈশিষ্ট্য, আপোনালোকে লিখি ল'ব। তাৰপিছত আহিছোঁ বাল্যকালৰ বৈশিষ্ট্য। বাল্যকালৰ বৈশিষ্ট্য কি কি, দৈহিক বিকাশ মন্থৰ হয়। এই বাল্যকালত কি হয়, ল'ৰা ছোৱালীবিলাকৰ কি হয়, দৈহিক বিকাশটো লাহে লাহে হয়, অৰ্থাৎ যিটো শৈশৱকালত দ্ৰুত দৈহিক বিকাশ হয়, সৰু ল'ৰা ছোৱালীবিলাক শৈশৱকালত সোনকালে ডাঙৰ দীঘলৈ হ'বলৈ আৰম্ভ কৰে, আৰু বাল্যকালত আহি সিহঁতৰ বৃদ্ধিটো কি হয়, মন্থৰ হৈ যায়, কমি যায়। শৈশৱকালত যিমান সোনকালে হয়, এই বাল্যকালত সিমান সোনকালে নহয়, লাহে লাহে হয়। তাৰপিছত আৱেগিক বিকাশ, অৰ্থাৎ ইমোশ্যনৰ যিটো বিকাশ আছে, এইটো স্তৰতো ইমোশ্যনৰ বিকাশ অলপ আৰু আগতকৈ অলপ বাঢ়ে। তাৰপিছত নৈতিক বিকাশ, অৰ্থাৎ নৈতিকতাৰ ওপৰত সিহঁতে জ্ঞান আৰম্ভ কৰিবলৈ ষ্টাৰ্ট কৰে, নৈতিক বিকাশ হয়। তাৰপিছত সৃজনশীলতা, সৃজনশীলতা বোলোতে বুলিলে কি হৈছে, ক্ৰিয়েটিভিটি, যিটো আছে ক্ৰিয়েটিভিটি, ক্ৰিয়েটিভিটি মানে সৰু ল'ৰা ছোৱালীবিলাকে কি কৰে, কিবা না কিবা এটা বনাবলৈ চেষ্টা কৰিব, নতুন নতুন জিনিছ, সিহঁতে কেতিয়াও বহি নাথাকে। আপুনি সৰু ল'ৰা ছোৱালীক কি দিলে, এটা কাগজ দিলে, সি কি কৰিব, সেই কাগজটো লৈ কিবা না কিবা এটা বনাবলৈ চেষ্টা কৰিব। তো এইটো সময়তে বাল্যকালতে কি হয়, সৃজনশীলতা হয়। তাৰপিছত দলীয় অনুগত্য, সিহঁতে কি কৰে, এই বাল্যকালত গ্ৰুপত থাকিবলৈ ভাল পায়, মানে সৰু ল'ৰা ছোৱালীৰ যিটো গেং হয় সেই গেংকত থাকিবলৈ সিহঁতে ভাল পায়, দলীয় অনুগত্য। তাৰপিছত কি কৈছে, ব্যক্তিত্ব গঠন, অৰ্থাৎ পাৰ্চনেলিটি, যিটো প্ৰতিটো ল'ৰা ছোৱালীৰে কি হয়, এই বাল্যকালত পাৰ্চনেলিটিটো ডেভেলপ হ'বলৈ ধৰে, ব্যক্তিত্ব গঠন হ'বলৈ ধৰে। তাৰপিছত সমকামিতা, অৰ্থাৎ লগৰ একে বয়সৰ যিবিলাক ল'ৰা ছোৱালী আছে, একে বয়সৰ লগত সিহঁতে থাকি ভাল পায়, আৰু বহিৰ্মুখিতা হয়। আপোনালোকে যেতিয়া সৰু আছিলে, এই বাল্যকালত আমি কি কৰিছিলোঁ, বাল্যকালত কেতিয়াও মানে ঘৰত থাকিবলৈ মনে নাযায়, মানে ঘৰত থাকিলে কিবা যেন বাহিৰলৈ যাওঁ বাহিৰলৈ যাওঁ এনেকুৱা লাগে, তো বহিৰ্মুখিতা হয়। এই বাল্যকালৰ এটা বৈশিষ্ট্য হৈছে বহিৰ্মুখিতা, আৰু খেলৰ প্ৰৱণতাটোও এই বাল্যকালত থাকে। তাৰপিছত আহিছোঁ কৈশোৰকালৰ বৈশিষ্ট্য। কৈশোৰকালৰ বৈশিষ্ট্যবিলাক কি হৈছে, দৈহিক পৰিৱৰ্তন, অৰ্থাৎ দৈহিক পৰিৱৰ্তন হ'বলৈ ধৰে। মানে বাল্যকালত কি থাকে, ল'ৰা ছোৱালীবিলাক সৰু থাকে, কিন্তু এই কৈশোৰকালত কি হয়, ডাঙৰ দীঘল হ'বলৈ আৰম্ভ কৰে, আৰু কি ল'ৰাবিলাকৰ কি হয়, দাড়ি মচ গাজে, হয়নে নাই, দাড়ি মচ গাজে আৰু ফৰৰ চেঞ্চ দেখা যায়, ঠিক আছে? তাৰপিছত দুই নম্বৰটো হৈছে কেঁচুৱাকালৰ পুনৰাবৃত্তি। আৰু এইটো সময়ত কি হয়, একেবাৰে যেতিয়া সৰু থাকিলে যে মানে যিটো ব্যৱহাৰ হয় সেই একে ব্যৱহাৰ হৈ যায় এই কৈশোৰকালত, সৰু ল'ৰা ছোৱালীৰ নিচিনা ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰে।
তাৰপিছত বৌদ্ধিক চিন্তাধাৰাৰ বৃদ্ধি, অৰ্থাৎ অলপ চিন্তাধাৰাৰ ডেভেলপমেণ্ট আহে, সামাজিক চেতনাৰ বৃদ্ধি হয়, সমাজৰ যিবিলাক কাম কাজ আছে সিহঁতত যোগদান কৰিব বিচাৰে। ধৰক এটা দুৰ্গা পূজা বা কোনোবা এটা কিবা কাম আছে, সামাজিক কাম, তো এই বয়সৰ ল'ৰা ছোৱালীবিলাকে কি কৰিব, সেই সমাজৰ কামত যোগদান কৰিব বিচাৰে সিহঁতে, ঠিক আছে। তো সামাজিক চেতনাৰ বৃদ্ধি হয় আৰু আৱেগৰ বৃদ্ধি, ইমোশ্যনৰ বৃদ্ধি হয়, বীৰ পূজাৰ ধাৰণা লাভ কৰে, এইটো ইম্পৰ্টেণ্ট হয়। এই বয়সৰ ল'ৰা ছোৱালীবিলাকে কি কৰে, এটা বীৰ পূজাৰ চিন্তাধাৰা লাভ কৰে। কাৰণ বীৰ পূজা কি, মানে ধৰি লওক এজন মানুহ আছে কিবা চেলিব্ৰিটি, তো সিহঁতক কি কৰিব, সিহঁতে আইডল হিচাপে ল'ব। কোনোবাই ধৰক চেলিব্ৰিটিক আইডল হিচাপে ল'লে, কোনোবাই ধৰক বক্সাৰ যি আছে সিহঁতক আইডল বুলি ধৰিলে, বা ক্ৰিকেটাৰক আইডল বুলি ধৰিলে, তো কোনো এজন মানুহক কি কৰে, আইডল বুলি ধৰি লৈ তেওঁৰ নিচিনা হ'বলৈ চেষ্টা কৰে, ঠিক আছে। তো এইটো হৈছে বীৰ পূজা। তাৰপিছত কি কৈছে, বিপৰীত লিংগ কামিতা, অৰ্থাৎ ল'ৰাবিলাকে কি হয়, ছোৱালীৰ প্ৰতি এট্ৰেক্টিভ হয়, ল'ৰাবিলাকে ছোৱালীৰ প্ৰতি এট্ৰেক্টিভ হয় আৰু ছোৱালীবিলাকে ল'ৰাৰ প্ৰতি অলপ এট্ৰেক্টিভ হয়। এই লিংগ কামিতাটো কি হয়, এই লিংগ কামিতাটো হৈছে কৈশোৰ কালৰ এটা বৈশিষ্ট্য। তাৰপিছত পৰিচয় সংকট, এই বয়সত কি হয়, ল'ৰা ছোৱালীবিলাকৰ পৰিচয় সংকট হয়, মানে ধৰি লওক এজন ল'ৰা আছে ঘৰত থাকে, তো সিহঁতৰ পেৰেণ্টছে কি কৰিলে, যে তেওঁক কেতিয়াবা কয় যে তই এইটো কৰিব নোৱাৰিবি, আৰু কেতিয়াবা সেইটো কামে কয় এইবিলাক তই কিয় নকৰা, তো কি হয়, তেতিয়া মানে সি কনফিউশ্যন হৈ যায় যে মই ডাঙৰ হৈছোঁ নে সৰুৱে আছোঁ এতিয়ালৈকে। কেতিয়াবা কৈছে যে এই কামটো কৰিব নোৱাৰিম, আৰু কেতিয়াবা কৈছে যে এই কামটো মই কিয় কৰিব নোৱাৰোঁ। তো এইটো হৈছে পৰিচয় সংকট, এইটো বয়সত কি হয়, পৰিচয় সংকট দেখা দিয়ে। তো পৰিচয় সংকটটো হৈছে কৈশোৰ কালৰ এটা বৈশিষ্ট্য। ধুমুহা আৰু উৎপীড়নৰ কাল বুলিয়ে কৈছে কৈশোৰ কালটোক। তো এইটো কোনে কৈছিলে, ষ্টনলি হলে কৈছিলে, ষ্টনলি হলে কৈছিলে, ঠিক আছে, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। তাৰপিছত দিবা স্বপ্ন, অৰ্থাৎ ডে ড্ৰিমিং, এই বয়সৰ ল'ৰা ছোৱালীবিলাকে কি কৰে, কাল্পনিক চিন্তাধাৰা কৰিবলৈ আৰম্ভ কৰে, মানে কিবা এটা যদি কৰিব বিচাৰে সিহঁতে মানে কি কামটো নকৰাকৈয়ে ভাবি থাকে যে মই এইটো হ'ম, এইটো কৰিম, ইমান টকা ইনকাম কৰিম। তো এইটো মানে কামটো আৰম্ভ নকৰাৰ আগতে সিহঁতে ভাবিবলৈ আৰম্ভ কৰে, সেইটো হৈছে দিবা স্বপ্ন, ঠিক আছে। তাৰপিছত মাধ্যমিক শিক্ষাৰ বয়স, এই কৈশোৰ কালতে কি হয়, মাধ্যমিক শিক্ষাৰ বয়স হয় এই কৈশোৰ কাল, অৰ্থাৎ কৈশোৰ কালটো কিমান, 12-18 যিটো আছে এইটো হৈছে আমাৰ কৈশোৰ কালৰ স্তৰ, ঠিক আছে। তো আপোনালোকে লিখি ল'ব সম্পূৰ্ণ। তো আজি আমি কি কি আলোচনা কৰিলোঁ, আমি আজি আলোচনা কৰিলোঁ কনচেপ্ট অফ ডেভেলপমেণ্টৰ বিষয়ে, অৰ্থাৎ বিকাশৰ ধাৰণা সম্পৰ্কে আলোচনা কৰিলোঁ, বিকাশৰ স্তৰবিলাক সম্পৰ্কে আলোচনা কৰিলোঁ, আৰু বিকাশৰ বিভিন্ন স্তৰৰ বৈশিষ্ট্যৰ বিষয়ে আমি আলোচনা কৰিলোঁ। তো প্ৰথমটো টপিক আমাৰ ইমানখিনিয়ে শেষ হ'ল। আজিৰ ভিডিঅ'টিৰ পৰা যদি আপোনালোকে অলপ নহ'লে অলপ কিবা শিকিবলৈ পাৰিছে, আৰু যদি ভিডিঅ'টি ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টি চোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ, আকৌ আমি নেক্সট ভিডিঅ'ত লগ পাম। থেংক ইউ।